তোমালোকে এটা কথা জানানে আমি সদায় গছ পুলি ৰুব লাগে গছ কাটিব নালাগে গছ সদায় আমি ৰুব লাগে কাৰণ আমি গছৰ পৰাই আমাৰ পৰিৱেশটো প্ৰদূষণ মুক্ত হৈ থাকে আৰু আমি কি কৰিব লাগে তোমালোকে মোৰ যিবিলাকে এতিয়া ভিডিঅ' চাই আছা সেইবিলাকক মই গোটেইখিনিকে কৈছোঁ তোমালোকে কি কৰিবা নিজৰ জন্মদিনত তোমালোকে সকলোৱে কেক কাটা হয়নে নহয় কেকটো কাটিবা কিন্তু কেকৰ লগত কি কৰিবা এডালকৈ গছ পুলি ৰুবা আৰু সেই গছ পুলিডাল তোমালোকে যত্ন লৈ ডাঙৰ কৰিবা আৰু ডাঙৰ কৰিলে সেই পাতৰ পৰা তোমালোকে ফল খাব পাৰিবা হয়নে নহয় আৰু ফলো খাব পাৰিবা গাছডাল ডাঙৰ হ'লে আমাৰ পৰিৱেশটো ধুনীয়া হৈ থাকিব ধুনীয়াকৈ তোমালোকে অক্সিজেন পাবা হয়নে নহয় Good evening my students. Hello everyone. Good evening my students. খবৰ নিশ্চয় ভাল সকলোৰে আজি মই আকৌ লৈ আহিছোঁ আধৰুৱা খণ্ড মানে প্ৰথমমান শ্ৰেণীৰ ইংৰাজী কিতাপখনৰে The Dog and the Red Van কি ষষ্ঠটি খণ্ড 6 নম্বৰ খণ্ডটি লৈ আহিছোঁ যোৱাকালি আমি অলৈকে কৈছিলোঁ আৰু আজি আমি অৰ পাছত জেডলৈকে ক'ম ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ ওচৰতে থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি দিব যাতে মই আহিবলগীয়া প্ৰত্যেকটো ভিডিঅ'ই আপোনালোকে চাব পাৰে ঠিক আছে তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ P for কি আছিলে এ পিজন মানে হৈছে পাৰ চৰাই আৰু পাৰ চৰাইক আমি কিহৰ প্ৰতীক বুলি কওঁ শান্তিৰ প্ৰতীক বগা পাৰ চৰাইক আমি কিহৰ প্ৰতীক কওঁ শান্তিৰ প্ৰতীক এ পেন্সিল য'ত আমি যিহৰ দ্বাৰা আমি লিখিবও পাৰোঁ আৰু ছবি আৰ্ট কৰিবও পাৰোঁ মানে আঁকিব পাৰোঁ এ পেনৰ দ্বাৰা আমি লিখোঁ তেতিয়াহ'লে P for কি পালোঁ পিজন পেন্সিল হৈ গ'ল এইবাৰ আহিল Q for a quail মানে হৈছে লেপ এ কুইল মানে হৈছে চৰাই পাখি এ কিউ মানে হৈছে শাৰী কি বুজি পাইছানে তোমালোকে যে আমি কি প্ৰাৰ্থনা কৰিলে আমি কি কৰোঁ শাৰীকৈ থিয় হওঁনে এটাৰ পিছত এটা যেতিয়া থিয় হয় সেইটোক শাৰী বুলি কয় আৰু সেই শাৰীটোকে কিউ বুলি কয় কিউই বুলি কয় কিউই ঠিক আছে তেতিয়াহ'লে আমি কিউ ফৰ কি পালোঁ কুইল কিউই হৈ গ'ল আর ফৰ এ ৰাইনো মানে হৈছে গড়ৰ কি থাকে খৰ্গ থাকে খৰ্গৰ কাৰণে গড় কি বিখ্যাত হয়নে এ ৰেডিঅ'ৰ দ্বাৰা আমি দূৰ দূৰণিৰ খবৰ বা বাতৰি পাওঁ ৰেডিঅ'ত আমি নাটক শুনিব পাৰোঁ ৰেডিঅ'ত আমি গান শুনিব পাৰোঁ কিন্তু বৰ্তমান দিনত কি ৰেডিঅ'টো নোহোৱা হৈ যাই আছে হয়নে নহয় আমি বহুতে তোমালোকে মোৰ ভিডিঅ' চাই আছা হয় কিন্তু তোমালোকে ৰেডিঅ' কি এতিয়ালৈকে বহুতে দেখিয়ে পোৱা নাই হয়নে কিন্তু আমি সৰু থাকোঁতে ৰেডিঅ' দেখিছিলোঁ এ ৰিভাৰ মানে হৈছে কি ৰিভাৰ মানে হৈছে নদী ৰিভাৰ মানে কি নদী হৈ গ'ল আর ফৰ কি পালোঁ তেতিয়াহ'লে ৰাইনো ৰেডিঅ' ৰিভাৰ হৈ গ'ল এইবাৰ আহিল এছ ফৰ দা ছান মানে হৈছে সূৰ্যই কি দিয়ে তাপ দিয়ে আৰু সূৰ্যটো আমাৰ কিহত ওলায় দিনৰ ভাগত দেখা পাওঁ এ চুইটকেছটোত আমি কি কৰিব পাৰোঁ সামগ্ৰী ভৰাই নিব পাৰোঁ কি কৰিব পাৰোঁ আমি চুইটকেছত লৈ যাব পাৰোঁ এ চুৱেটাৰ আমি ঠাণ্ডাত পিন্ধিব পাৰোঁ তেতিয়াহ'লে আমি এছ ফৰ কি পালোঁ ছান চুইটকেছ চুৱেটাৰ হৈ গ'ল এইবাৰ আহিল টি ফৰ কি এ ট্ৰি মানে হৈছে গছ তোমালোকে এটা কথা জানানে আমি সদায় গছ পুলি ৰুব লাগে গছ কাটিব নালাগে গছ সদায় আমি ৰুব লাগে কাৰণ আমি গছৰ পৰাই আমাৰ পৰিৱেশটো প্ৰদূষণ মুক্ত হৈ থাকে আৰু আমি কি কৰিব লাগে তোমালোকে মোৰ যিবিলাকে এতিয়া ভিডিঅ' চাই আছা সেইবিলাকক মই গোটেইখিনিকে কৈছোঁ তোমালোকে কি কৰিবা নিজৰ জন্মদিনত তোমালোকে সকলোৱে কেক কাটা হয়নে নহয় কেকটো কাটিবা কিন্তু কেকৰ লগত কি কৰিবা এডালকৈ গছ পুলি ৰুবা আৰু সেই গছ পুলিডাল তোমালোকে যত্ন লৈ ডাঙৰ কৰিবা
আৰু ডাঙৰ কৰিলে সেই পাতৰ পৰা তোমালোকে ফল খাব পাৰিবা হয়নে নহয় আৰু ফল খাব পাৰিবা গাছডাল ডাঙৰ হ'লে আমাৰ পৰিৱেশটো ধুনীয়া হৈ থাকিব ধুনীয়াকৈ তোমালোকে অক্সিজেন পাবা হয়নে নহয় সেইকাৰণে তোমালোকে এতিয়া এটাই প্ৰতিজ্ঞা কৰা যে তোমালোকে প্ৰত্যেকে কি কৰিবা নিজৰ জন্মদিনত এডাল হ'লেও গছ পুলি ৰুবা ঠিক আছে তেতিয়া হ'লে for tree হয়নে তাৰ পাছত আছে T for truck ট্ৰাকত আমি কি ট্ৰাকবিলাকত আমি কি বস্তু বাহানি কঢ়িয়াই দূৰলৈ লৈ যাব পাৰো এ টেবুলত আমি বহি কিতাপ পঢ়িব পাৰো লিখিব পাৰো বহুত কাম কৰিব পাৰো হয়নে হৈ গ'ল তেতিয়া হ'লে T for কি পালো tree truck table হৈ গ'ল এইবাৰ আহিল U for কি an umbrella মানে হৈছে ছাতি আৰু ছাতিটো আমি বৰষুণতো ল'ব পাৰো আমি ছাতিটো আমাক বৰষুণতো লাগে আৰু বেছি ৰ'দ দিলেও আমাক ছাতি লাগে an umpire হৈছে আমাৰ খেলৰ পৰিদৰ্শক যিয়ে খেলখন ক'ত ভুল হৈছে ক'ত শুদ্ধ হৈছে কোন আউট হৈ গৈছে কোনে কি কৰিছে গোটেইখিনি পৰিচালনা কৰে তেখেতক আম্পায়াৰ বুলি কয় and urine মানে হৈছে কলহ তেতিয়া হ'লে আমি কি পালো U for umbrella umpire urine হৈ গ'ল এইবাৰ আহিল V for কি a van হৈছে এখন চাৰিচকীয়া বাহন আৰু ভেনত উঠি আমি এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰিব পাৰো এ ভায়লিন এবিধ বাদ্যযন্ত্ৰ আৰু ভায়লিনটো আমি কেনেকৈ ল'ব লাগে এনেকৈ ধৰিব লাগে আৰু এনেকৈ এপাত লাঠি থাকে হিপাতেৰে আমি এনেকৈ বজাব লাগে হৈ গ'ল এ ভাস মানে হৈছে ফুলদানি হয়নে তেতিয়া হ'লে আমি কি পালো V for পালো ভেন ভায়লিন ভাস হৈ গ'ল এইবাৰ আহিল W for কি এ ৱাল মানে কি আমাৰ ঘৰৰ বেৰবিলাক দেখিছানে সেইবিলাকক আমি ৱাল বুলি কওঁ আৰু সেই ৱালখনকে কি কয় অসমীয়া দেৱাল এ ৱাচ আমি ক'ত পিন্ধো হাতত পিন্ধো আৰু ৱাচটো কি বুলি কয় ঘড়ী এ উইন্ডো মানে হৈছে খিৰিকী হৈ গ'ল তেতিয়াহ'লে W for গম পালা তেতিয়াহ'লে আমি W for কি পালো ৱাল ৱাচ উইন্ডো হৈ গ'ল এবাৰ আহিল X for an X-ray দ্বাৰা আমি কি কৰিব পাৰো আমাৰ দেহত ক'ত আমি ডুব পাইছো ক'ত আমাৰ দেহৰ ভিতৰত কি হৈছে এই X-ray দ্বাৰা আমাৰ X-ray মেচিনৰ দ্বাৰা ওলাই যায় আৰু X-ray মেচিনত ভৰাই দিয়াৰ পাছত X-ray মেচিনৰ দ্বাৰা পৰীক্ষা কৰাৰ ফলত যিখন এখন আমাৰ কি আহে কাগজ আহিব সেইখনত আমাৰ ক'ত কি দেহত ক্ষতি হৈছে আমি দেখা পাওঁ আৰু সেই কাগজখনকে আমি কি কওঁ X-ray হয়নে সেই কাগজখনকে আমি কি কওঁ X-ray report হয়নে আমাৰ দেহত কি হৈছে গম পোৱাখিনিকে কওঁ X-ray report X for an X-ray fish আৰু ঠিক সেইদৰে এটা মাছক যেতিয়া X-ray কৰিম আৰু সেই X-ray খনক কি কৈছে an X-ray fish xylophone এবিধ বাদ্যযন্ত্ৰ যিটোত আমি গান পাতি আদিত বজাব পাৰো তেতিয়াহ'লে কি পালো X-ray fish আৰু xylophone এইবাৰ আহিল Y for কি এ ইয়াক দেখিবলৈ মহৰ দৰে আৰু ইয়াকৰ দীঘল লোম থাকে কাৰণ ইয়াকটো আমি ঠাণ্ডাৰ দেশতে দেখিব পাৰো আৰু ইয়াকৰ সেই দীঘল লোমৰ বাবে কি ঠাণ্ডা কম লাগে Y for yo হাতৰ লাটুম খেলৰ সামগ্ৰী এবিধ হাতত লৈ হিটো লাটুম খেলিব পাৰি এ Y seat হৈছে যন্ত্ৰ চালিত এখন নাও তাহলে Y for কি পালো ইয়াক Y seat হৈ গ'ল এইবাৰ আহিল Z for কি আছে এ জু মানে হৈছে চিৰিয়াখানা য'ত জন্তুবিলাকক ৰাখে আৰু সেই জন্তুবিলাক আমি চাবৰ বাবে যাব পাৰো হয়নে এ জেব্ৰা হৈছে কি wild animal আৰু wild animal মানে কি বনৰীয়া জন্তু Z for
জিপ মানে কি হৈছে চেইন চেইন জিপ মানে হৈছে চেইন চেইন পাত আমি বন্ধ কৰোঁ আৰু চেইন পাত আমি খুলিও দিওঁ আৰু সেই পাতকে কি বুলি কৈছে জিপ বুলি কৈছে আৰু জিপ আমাৰ বেগতো থাকে হয়নে নহয় কাপোৰতো থাকে হৈ গ'ল তেতিয়াহ'লে এইখিনি পাৰিবা এৰ পৰা জেডলৈকে তোমালোকক গোটেইখিনি তিনিটা ৱৰ্ড কৈ দিলোঁ মনত থাকিব সুধিব লগা থাকিলে মোক নিশ্চয় সুধিব পাৰিবা ঠিক আছে এইটো চোৱা লেটছ থিংক এণ্ড সে আমাক কি দিছে ভাবিবলৈ দিছে আৰু ক'ব দিছে হয়নে ইয়াত কি দিছে আই এম ইন স্লেট SLATE স্লেট বাট নট ইন লেট লেট বানানটো কি দিছে LATE একে বানান হৈছে এছটো নাই খালি এতিয়া লেটটো আহিছে হয়নে হু এম আই তেতিয়াহ'লে মই কোন হ'ব ওপৰটোত এছ আছে তলটোত এছ নাই তেতিয়াহ'লে মই কোন এছ ইয়াতে কি হ'ব এছটো লিখি দিছোঁ চাই লোৱা তোমালোকৰ সেইমতে লিখি ল'বা এইবাৰ ইয়াত চোৱা লেটছ ৰিড আমাক খালি পঢ়িব দিছে আৰু ইয়াতে কি লিখি দিছে চোৱা দ্য ৱৰ্ড ফেন হেজ দ্য এ চাউণ্ড ইন দ্য মিডিল কি কৈছে ফেন শব্দটোৰ মাজত ক ধ্বনি আছে হয়নে VAN ফেন VAN এই ক ধ্বনিটো মাজত আছে VAN কি হ'ল ফেন ঠিক সেইদৰে এইকেইটাও আমি পঢ়ি ল'ম ANT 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 MAN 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 PAN fan PAN fan PAN fan কি গম পালো এণ্ট মানে হৈছে পৰুৱা মেন মানে হৈছে মানুহ ফেন মানে হৈছে বাহন হৈ গ'ল এইবাৰ এইখিনি চোৱা হুৱেৰ ইজ দ্য বাটাৰফ্লাই পখিলা ক'ত আছে পখিলাটো ক'ত আছে আমাক ইয়াতে প্ৰশ্ন এটি সুধিছে কি দিছে এখন টেবুল দিছে টেবুলৰ ওপৰত পখিলাটো দেখাইছে আৰু ইয়াত কি লিখি দিছে দ্য বাটাৰফ্লাই ইজ অন দ্য টেবুল পখিলাটো টেবুলৰ ওপৰত আছে হৈ গ'ল তাৰপাছত ইয়াত কি দিছে এখন টেবুল দিছে টেবুলৰ তলত পখিলাটো আছে তেতিয়াহ'লে কি কৈছে দ্য বাটাৰফ্লাই ইজ আণ্ডাৰ দ্য টেবুল পখিলাটো টেবুলৰ তলত আছে তাৰপাছত ইয়াত এটা বক্স দিছে আৰু বক্সটোৰ ভিতৰত এটা পখিলা দিছে দ্য বাটাৰফ্লাই ইজ ইন দ্য বক্স পখিলাটো বাকচটোত আছে আৰু এই পখিলাটো কি বাকচটোৰ ক'ত আছে ভিতৰত আছে এই পখিলাটো বাকচটোৰ ভিতৰত আছে ইয়াত আমি তিনিটা শব্দ পাইছোঁ ইন অন আৰু আণ্ডাৰ ইয়াতে পাইছোঁ আমি অনটোত চিন অন মানে হৈছে ওপৰত ইয়াতে পাইছোঁ কি পাইছোঁ আণ্ডাৰ মানে হৈছে তলত আৰু ইয়াতে পাইছোঁ ইন মানে হৈছে ভিতৰত ইন অন আণ্ডাৰ বুজি পালা পখিলাটো টেবুলৰ ওপৰত আছে কাৰণে আমাৰ অন দিছে পখিলাটো টেবুলৰ তলত আছে কাৰণে কি দিছে আণ্ডাৰ দিছে